পুনৰ টুইট যোগে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক আক্ৰমণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাহুল গান্ধীৰ এটা টুইটত কৌশলপূৰ্ণভাৱে মুখ্যমন্ত্ৰীৰ নাম সংলগ্ন কৰাৰ প্ৰত্যুত্তৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তীব্ৰ বাক্যবান। বফৰ্ছ আৰু নেশ্যনেল হেৰাল্ড কেলেংকাৰীৰ প্ৰসংগ আনি ৰাহুল গান্ধীক তীব্ৰ সমালোচনা মুখ্যমন্ত্ৰীৰ। নেশ্যনেল হেৰাল্ড আৰু বফৰ্ছ কেলেংকাৰীৰ জৰিয়তে আপুনি অপৰাধমূলক অৰ্জন কৰা ধন ক'ত লুকুৱাইছে সেই সন্দৰ্ভত প্ৰশ্ন নকৰাটো আমাৰ শালীনতা। অত্যাভিযোগ কট্টোচিক ভাৰতীয় ন্যায় ব্যৱস্থাৰ পৰা কেনেদৰে আপুনি বাৰে বাৰে সাৰি যোৱাৰ অনুমতি দিলে? আদালতত লগ পাম বুলিও টুইটত উল্লেখ কৰে হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে আদানীৰ কোম্পানীত বিনিয়োগ হোৱা 20,000 কোটি টকা কাৰ? এই প্ৰশ্ন তুলি কৌশলপূৰ্ণভাৱে কেইবাজনো নেতাৰ নাম সংলগ্ন কৰিছিল ৰাহুল গান্ধীয়ে।